নমস্কাৰ, মই সুজিত শইকীয়া। আজি আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। আজি অন্য এটা ভিডিঅ'। আজি আমি মিক্স পাটৰ ওপৰত আজি দেখাম। আজি প্ৰথমতে এইটো এটা মিক্স পাট নতুন ডিজাইনৰ, কিন্তু আজি আমি কম্বো পেক লৈ আহিছোঁ। ইয়াৰ লগত এটা স্লেব কটন ফ্ৰী থাকিব। মই প্ৰথমতে এইটো দেখাই আছোঁ। প্ৰথমতে মই যিমান পাৰোঁ ওচৰলৈকে দেখাবলৈ চেষ্টা কৰিছোঁ। মই কেমেৰা ক্ল'জ দেখাবলৈ চেষ্টা কৰি আছোঁ। এইটো আঁচলটো দিয়া আছে, এইটো বহল এটা আঁচল দিয়া আছে, যথেষ্ট বহল আঁচল এটা দিয়া আছে। গোটেই গাটো চাই লওক। কাপোৰটো একেবাৰে চফ্ট কাপোৰ হয়, একেবাৰে চফ্ট হয়। আৰু ইয়াৰ মই এটা কথা কৈছোঁ, ইয়াৰ দুটা ষ্টিক উঠিব। এটা অকণমান চকলেট কালাৰ হ'ব আৰু এটা অকণমান নীলাৰ দৰে হ'ব। গোটেইটো গোটেই চাই লওক। ইয়াৰ লগত আপোনাৰ এইটো এটা ফ্ৰী থাকিব। ইয়াৰ লগত এখন ফ্ৰী থাকিব। ইয়াৰ দামটো কৈছোঁ, দামটো বেছি নহয়। আমি একেবাৰে হোলচেল প্ৰাইচ যিহেতু দিছোঁ, আমি হোলচেল প্ৰাইচত দি আছোঁ। আৰু ইয়াত আহিব অনলি 1850 টকা। এইটো 1850 টকা হ'ব। 1850 টকাত এতিয়া আপোনাৰ এনেই এইখনৰ দামেই 1850 হয়, কিন্তু আমি ইয়াৰ লগত এইটো এটা কম্বো পেক কৰি এইটো ফ্ৰী দি আছোঁ। এইটো স্লেব কটন হয়, ইয়াত গোটেইটো থাকিব। ইয়াৰ এইখনো দেখাই আছোঁ। এইখন হ'ল চাদৰখন আৰু এইখন হ'ল মেখেলাখন। ইয়াৰ ব্লাউজ পিচটোও আছে গোটেই। কিন্তু এনেই এইটোৰে এনেই দাম আছে 800 টকা, কিন্তু আমি এইটো ফ্ৰী দিছোঁ। ইয়াৰ লগত আপোনালোকে এইখনো ফ্ৰী পাব। মানে যদি কাৰোবাক লাগে স্ক্ৰীনশ্বটটো মাৰি আমালৈ পঠাই দিব। আমি নেক্সট এটা দেখাই আছোঁ। আজি আমি যিহেতু কম্বো অফাৰ দিম আৰু এটা নেক্সট দেখাই আছোঁ। নেক্সট আমি এইটো এটা লৈ আহিছোঁ। এইবাৰ নেক্সট এইখন দেখাম। আমি এইখন লৈ আহিছোঁ। নেক্সট আমি এইটো এবাৰ দেখাই আছোঁ। এইটো গোটেই গাত থাকিব। বুটাবিলাক ডাঙৰ ডাঙৰ থাকিব আৰু ইয়াৰ লগত এটা এটা সৰু বুটাও থাকিব। ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰি আছোঁ। ইয়াৰ বেলেগ বেলেগ কালাৰো আছে, কিন্তু মই এতিয়া যিহেতু আমি তাড়াতাড়ি দেখাব লাগে, সেয়ে আমি দেখাই আছোঁ। এইটো গোটেই এনেকুৱা হ'ব। এইটো হ'ব ব্লাউজ পিচটো। এইটো ব্লাউজ পিচ হ'ব। এইটো বৰ্ডাৰ হ'ব। গোটেই গাটো দেখাবলৈ মই চেষ্টা কৰি আছোঁ। গোটেই গাটো এনেকুৱা আহিব। ইয়াৰ লগতে ফ্ৰী আছে। মই ইয়াৰ লগত দেখাইছোঁ। ইয়াৰ লগত এইটো ফ্ৰী আহিব। এইখন ফ্ৰী থাকিব ইয়াৰ লগত। এইখন চাদৰ মেখেলা চাদৰ ফ্ৰী থাকিব। ইয়াৰ দামটো কৈছোঁ। ইয়াৰো দাম একে প্ৰাইচ হ'ব। এইটো একে প্ৰাইচ আহিব। চৰি, ইয়াৰ 50 টকা কমিব। এইটোৰ দাম 1800 টকা আহিব। আগতে 1850 আছিল, এইটো 1800 টকা হ'ব। ইয়াৰ লগত এইটো কম্বো পেক, এইটো ফ্ৰী থাকিব। এইখন ফ্ৰী থাকিব ইয়াৰ লগত। ইয়াৰ মই দেখাই আছোঁ। এইখন ইয়াৰ চাদৰখন হ'ব। ইয়াৰ মেখেলা চাদৰ ছেটটো অকণমান খুলি দেখাই আছোঁ। এইখন এনেকুৱা থাকিব। এইখন হ'ব ইয়াৰ মেখেলাখন, আৰু ইয়াৰ ভিতৰত ব্লাউজ পিচটোও আছে। মই আৰু খুলি নেদেখাওঁ, নহ'লে ভিডিঅ' বেছি লম্বা হৈ যাব। এবাৰ নেক্সট মই আকৌ এটা বেলেগ দেখাই আছোঁ। নেক্সট এইটো এটা লৈ আহিছোঁ। আজি মই কৈছোঁ আৰু মই বেছি দীঘল ভিডিঅ' নবনাওঁ। মই আকৌ এবাৰ এইটো এটা লৈ আহিছোঁ। এইটো এটা আছে চেমি পাট। এইটো হ'ব আচলটো। ইয়াৰ মই ছাইড পটিকেইটাও দেখাই আছোঁ। এইকেইটা হ'ব ইয়াৰ ছাইড পটি। গোটেই কাপোৰটো মানে একেবাৰে চফ্ট হয়, চেমি পাট। ইয়াৰ লগতো ফ্ৰী দিয়া আছে। ইয়াৰ লগত এইটো ফ্ৰী থাকিব। এইটো ছেট ফ্ৰী থাকিব ইয়াৰ লগত। ইয়াৰ লগত মই এইটো দেখাই আছোঁ। এইখন হ'ল মেখেলাখন। এইখন হ'ল চাদৰখন। মই অকণমান খুলি দেখাই আছোঁ। এইখন চাদৰখন আহিব। চাদৰখনত এনেকৈ ঘন ঘন সৰু সৰু বুটা দিয়া থাকিব। গোটেই গাত সৰু সৰু বুটা দিয়া থাকিব। গৰমৰ কাৰণে এইটো একেবাৰে চফ্ট হয়, একেবাৰে ভাল হয়। এইকেইটা হ'ব ইয়াৰ ছাইড পটি। হ'ব এইকেইটা। মই বাৰু গোটেই খুলি নেদেখাওঁ। এইখন ইয়াৰ লগত ফ্ৰী থাকিব। এইখন চেমি পাটৰ লগত এইখন ফ্ৰী থাকিব। ইয়াৰ দাম আহিব 1900 টকা। এইটোৰ দাম হ'ব 1900 টকা। আকৌ বাৰে বাৰে মই ৰিপিট কৰিছোঁ যে এইটো প্ৰায় হ'লচেলত দিছোঁ। এইটো 1900 টকা আহিব। আৰু যদি কাৰোবাক ভাল লাগে, স্ক্ৰীনশ্বটটো মাৰি আমালৈ পঠাই দিব। আমি আপোনালোকলৈ আমাৰ হোৱাটছএপৰ লগত যোগাযোগ কৰিলে হ'ল। আমি আপোনালোকৰ লগত যোগাযোগ ৰাখি পঠাই দিম। এইখন হ'ল ইয়াৰ মেখেলাখন।
নেক্সট মই আকৌ এটা দেখাই আছোঁ। নেক্সট এইটো এটা আহিব, এইটো হৈছে মিক্স পাত, গোটেই গাটো মই দেখাই আছোঁ। গোটেই গাঁতত এনেকৈ থাকিব, সৰু সৰু বুটা দিয়াই থাকিব, এনেকুৱা হ'ব। এইটো আচলটো। ইয়াৰ মই ছাইড পটিকেইটা দেখাবলৈ চেষ্টা কৰি আছোঁ। এইকেইটা ছাইড পটি হ'ব, ইয়াত এইকেইটা ছাইড পটি হ'ব, আৰু গোটেই গাত এনেকৈ ঘন ঘন বুটাৰে দিয়া আছে। এইবিলাক বিয়া বিহুৰ কাৰণে, এইবিলাক পাৰ্টিৰ কাৰণে এইবিলাক ভাল হয়। আৰু ইয়াৰ লগতো ইয়াৰ এইখন মেখেলাখন হয়, ইয়াৰ এইখন মেখেলাখন হয়। আৰু ইয়াৰ লগতো এটা ছেট ফ্ৰী আছে, এইটো আহিব ইয়াৰ লগত, এইটো ইয়াৰ লগত কম্বো পেক আহিব। এইটোৰ দাম আহিব, এইটো একেবাৰে কম হ'ব দামটো আগৰ কৰি। এইটোৰ দাম আহিব মাত্ৰ 1450 টকা। ইয়াৰ দাম মাত্ৰ 1450 টকা হ'ব। আৰু ডেলিভাৰী চাৰ্জ আমাৰ আগৰ কেইটাতো নাথাকে, এইটোতো নাথাকে, আমাৰ কোনো ডেলিভাৰী চাৰ্জ নাথাকে। আৰু আমি চেষ্টা কৰিম COD ক্ষেত্ৰত বহুতে কয় যে দাদা COD হ'বনে? CODটো আচলতে কি হয়, কিছুমান আমাৰ পিন নম্বৰ লগত COD কৰাটো বহুত মানে অসুবিধা হয়। আৰু পাৰালৈকে আমি COD দিবলৈ চেষ্টাই কৰোঁ। ইয়াৰ মই এতিয়া এইখন দেখাই আছোঁ, এইখনৰো মই অকণমান খুলি দেখাই আছোঁ। এইখন মেখেলাখন হয়, মই চাদৰখন খুলি দেখাই আছোঁ বাৰু। এইখন চাদৰখন, কালাৰটো খুবেই ভাল। এনেকৈ সৰু সৰু বুটা দিয়া থাকিব, প্ৰত্যেকখনতে সৰু সৰু বুটা থাকিব, মাজত এনেকৈ বুটা দিয়া থাকিব। ইয়াৰ কালাৰটো এইটো হ'ব। যদি কাৰোবাৰ লাগে তেনেহ'লে আমালৈ আমাৰ যিটো ওপৰত দিয়া আছে হোৱাটছএপ নম্বৰৰ লগত যোগাযোগ কৰিব। আমাৰ আৰু বিভিন্ন কালাৰ আছে, কিন্তু আজি যিটো অফাৰ আছিল মই সেইটো অফাৰে দি দিলোঁ। এইটো আমাৰ নেক্সট আজি কেইদিনমানলৈকে এইটো অফাৰ ৰাখি ধৰিম, তাৰপিছত নেক্সট আমি আকৌ দেখাম। আজিলৈকে ইমানতে এৰিছোঁ, নমস্কাৰ।